হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আমাৰ তাত এজন আলহী আহিছে আৰু আলহীটোনো কোন আহিল আপোনালোকে মোৰ ভ্লগটো শেষলৈ চাই থাকিলে গম পাব আৰু আলহীৰ কাৰণে মই কি কিনো বনালোঁ আজি সেয়া আপোনালোকে চাই থাকক আৰু এয়া মই আলহীৰ কাৰণে মাটন বনাবলৈ এয়া মই আদা নহৰু যোগাৰ কৰি লৈছোঁ আৰু প্ৰথমতে আমি মাটনখিনি মেৰিনেট কৰি ল'ম ইয়াৰ বাবে মই নিমখ দি লৈছোঁ তাৰপিছত মই এয়া হালধি দি লৈছোঁ ইয়াতে এয়া মই ধনিয়া গুড়ি দি লৈছোঁ পৰিমাণ অনুযায়ী আৰু ইয়াতে মই এয়া জিৰা গুড়ি দি লৈছোঁ আৰু এয়া হৈছে মিট মছলা ইয়াতে মই বেছি ইউজ নকৰোঁ অকণমান দি ল'ম মই মই প্ৰায়ভাগ ঘৰুৱা মছলাই পাৰ্য মানে ইউজ কৰিবলৈ ট্ৰাই কৰোঁ আৰু ঘৰুৱা মছলা ব্যৱহাৰ কৰিলে আঞ্জাখন বহুত টেষ্টি হয় আৰু ইয়াতে মই অকণমান তেল দি পেলাই মই ভালদৰে এইখিনি সানি ল'ম সানি পেলাই মই এক ঘণ্টাৰ বাবে ৰাখি থৈ দিম এতিয়া মই আটাইতকৈ প্ৰয়োজনীয় বস্তু আদা নহৰু আৰু জালুক দি দিছোঁ আৰু জলকীয়াও দি দিছোঁ ইয়াৰ লগত প্ৰেছ কৰি দালিখিনি বনোৱা হৈ গ'ল আৰু এতিয়া মই মাংসখন বনাই ল'ম এয়া মোৰ মাংসখন কেইটামান জিৰা আৰু তাত শুকান জলকীয়া দি পেলাই মাংসখন বহাই দিলোঁ এতিয়া মাংস যিহেতু পথাৰ মাংসত দেৰি লাগিব সিজিবলৈ সেইকাৰণে আমি ভালদৰে জুইটো কমাই দি পেলাই আমি ইয়াক ভালদৰে সিজাই ল'ব লাগিব ফাৰ্ষ্টটো আৰু আলহীজনে যিহেতু কণী খাই ভাল পায় সেইকাৰণে মই কণীও লৈ লৈছোঁ আৰু এয়া বেঙেনা বেঙেনা লৈ লৈছোঁ বেঙেনাখিনি মই ভালদৰে ফ্ৰাই কৰি ল'ম এতিয়া মই মাটনখিনি কুকাৰলৈ ট্ৰেন্সফাৰ কৰি পেলাই মই দুটা বা তিনিটা হুইছেল দি দিছোঁ যাতে মাংসখিনি চফ্ট হয় আৰু এয়া আমাৰ হৈ গ'ল অকণমান উতল অহাৰ পিছত আমাৰ মাংসখন হৈ যাব এয়া ফাইনেল লুক মাংসখনৰ খুব ধুনীয়া কালাৰ হৈছিল আৰু খাবলৈ খুব টেষ্টি হৈছিল প্ৰায় চালাদ অকণমান বনাই ললো সেয়া আমাৰ ভাত আঞ্জা ৰেডি হৈ গ'ল দাইল বেঙেনা ভাজি কণী নেমু আৰু পাত এতিয়া মোৰ আলহী আহি পালে আহকচোন বন্ধু অকল কোননো আহিল আপোনালোকেও চাওঁ সেয়া সুদুৰ শিলচৰ এন আই টিৰ পৰা মোৰ বন্ধু আহিছে সি বোলে মোৰ হাতে দিয়ে সাজ খাদ্য খায় সেয়া পথাৰ মাংস দে খোৱা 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 এনেও খাওঁ ৰখি থাকিম নেকি ভাব লাগিছে মস্ত অলপমান খাই চাওঁ দেচোন তোক মাংস লওঁ ল'ম দেই খাব ইমান ভাল নহয় না আজি আৰু সদায় শুনি থাকোঁ ভিডিঅ' চাই থাকোঁ সদায় মই কমেণ্ট দে মোক নামাতে গৈ একদিন আজি মাতছি গাইছ ৰিভিউ দিবি বঢ়িয়া বঢ়িয়া চাব দেৰি গুড ভেৰি গুড ধুনীয়া হৈছে ই মোৰ আঞ্জা ভাত খিনি ভাল হোৱা বুলিয়ে কলে আৰু অহাৰ কাৰণে খুব ভাল লাগিল আৰু আপোনালোকৰো যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব